গুড মৰ্ণিং এভৰিৱান, আপোনালোকে ইতিমধ্যে গম পাইছে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত যিখিনি BA বিএছচি বিকমৰ লাষ্ট ছেমেষ্টাৰ পৰীক্ষা হ'ব সেইটো বথ অনলাইন এণ্ড অফলাইন দুয়োটা পদ্ধতিতে মানে লোৱা হ'ব এইবাৰ। গতিকে যোৱাকালি গুৱাহাটী ইউনিভাৰ্চিটিৰ কণ্ট্ৰলাৰ অফ এক্সামিনেশ্যনৰ ফালৰ পৰা এইটো নটিছ ওলাইছে। এইটো নটিছত মানে কোৱা হৈছে আপোনাৰ যে যিবোৰ কেণ্ডিডেটে অনলাইন দিব বা যিবোৰে অফলাইন দিব তেওঁলোকৰ যিটো চইচ সেইটো ছিলেকশ্যন কৰিব লাগিব, তাৰ কাৰণে এটা ফৰ্ম ফিল আপ কৰিব লাগিব। ইয়াৰ লগতে এক্সামৰ ডেটটো ৰিচেডুল কৰা হ'ব আৰু BED এক্সামৰ কথা ইয়াতে এইটো নটিছত কোৱা হৈছে। গতিকে ভিডিঅ'টো লাষ্টলৈকে চাব আৰু নটিছটো আপুনি ভালদৰে বুজি ল'ব। এইটো নটিছ যোৱাকালি অৰ্থাৎ 10 তাৰিখে ওলাইছে, কালি ৰাতি ওলাইছে নটিছটো। ইয়াতে কোৱা হৈছে ইট ইজ নটিফাইড ফৰ অল কনচাৰ্ণ ডেট এ ফৰ্ম ইজ টু বি ফিল্ড আপ ফৰ চইচ অফ অফলাইন অৰ অনলাইন অপশ্যন টু এপিয়াৰ ইন দ্য এক্সামিনেশ্যন 6 ছেমিষ্টাৰ। ইয়াতে কি BA BSc বিকম 6 ছেমিষ্টাৰ উইদিন 17 ছেপ্টেম্বৰ 2020 থ্ৰ GUIMS এক্সাম পৰ্টেল। GUIMS এক্সাম পৰ্টেলত মানে যিবোৰ কেণ্ডিডেটে এইবাৰ BA BSc বিকমৰ 6 ছেমিষ্টাৰৰ পৰীক্ষা দিব তেওঁলোকে এটা ফৰ্ম ফিল আপ কৰিব লাগিব, যিটো ফৰ্মত মানে তেওঁলোকে মেনশ্যন কৰিব লাগিব যে তেওঁলোকে অফলাইন দিব নে অনলাইন পৰীক্ষাটো দিব। আৰু এইটো ফৰ্ম 17 তাৰিখৰ ভিতৰত মানে এইটো ফিল আপ কৰিব লাগিব। এইটো গ'ল ফাৰ্ষ্ট। তাৰপিছত কৈছে দ্য BA BSc বিকম 6 ছেমিষ্টাৰ এক্সামিনেশ্যন টাইম টেবুল উইল বি ৰিচেডুল্ড এণ্ড এক্সপেক্টেড টু বি ষ্টাৰ্টিং ফ্ৰম 29 ছেপ্টেম্বৰ 2020। দ্য এক্সামছ উইল বি কণ্ডাক্টেড ইন এ ব্লেণ্ডেড মোড অফলাইন অৰ অনলাইন। যিবোৰ BA BSc বিকমৰ 6 ছেমিষ্টাৰৰ পৰীক্ষাখিনি আছে এইবাৰ ইয়াৰ যিটো টাইম টেবুল আছে ৰুটিনটো আগত কৈছিলে আপোনাৰ মানে 25 তাৰিখৰ পৰা হ'ব আৰু ডিগ্ৰীখিনি 22 তাৰিখৰ পৰা হ'ব বুলি কৈছিলে, কিন্তু এই টাইম টেবুলটো ৰিচেডুল কৰা হৈছে আৰু ৰিচেডুল মতে মানে কি এক্সামটো 29 তাৰিখৰ পৰা আৰম্ভ হ'ব বুলি ইয়াতে কৈছে আপোনাৰ এক্সপেক্টেড। 29 তাৰিখৰ পৰা এইটো এক্সাম হোৱাৰ সম্ভাৱনা আছে, কিন্তু ডিটেইলড যিটো টাইম টেবুল এতিয়ালৈকে দিয়া নাই। আৰু এক্সামটো কি হ'ব ব্লেণ্ডেড মোড, ব্লেণ্ডেড মানে বোথ অনলাইন এণ্ড অফলাইন। গতিকে যিবোৰ কেণ্ডিডেটে এইবাৰ BA BSc বিকমৰ এক্সামখিনি দিব তেওঁলোকৰ কাৰণে অপশ্যন থাকিব আপুনি অনলাইন নে অফলাইন পৰীক্ষা দিব। যদি আপুনি অনলাইন দিয়ে তেতিয়াহ'লে আপোনাৰ ফৰ্মত অনলাইন বুলি ছিলেকশ্যন কৰিব লাগিব, যদি আপুনি অফলাইন এক্সামটো দিব বিচাৰে তেতিয়াহ'লে আপোনাৰ মানে যিটো এক্সামৰ পৰ্টেল আছে GUIMS তাতে যাই আপুনি সেইটো ফৰ্মটো ফিল আপ কৰিব লাগিব। এইটো গ'ল আৰু ইয়াৰ টাইম টেবুলটো ৰিচেডুল কৰা হ'ব, 29 তাৰিখৰ পৰা হোৱাৰ সম্ভাৱনা আছে। তাৰপিছত আছে BED এক্সাম। BED এক্সামৰ কথা কৈছে দ্য BED এক্সামিনেশ্যন উইল বি হেল্ড এজ পাৰ শ্বেডুল পাব্লিছড আৰ্লিয়াৰ অনলি ইন অফলাইন মোড এজ দ্য ৰিজাল্ট ইজ টু বি ডিক্লেয়াৰ্ড ইমিডিয়েটলি আফটাৰ দ্য এক্সামিনেশ্যন এজ ডিমাণ্ডেড বাই দ্য ষ্টুডেণ্টছ। যিবোৰ কেণ্ডিডেট এবাৰ BED পৰীক্ষা দিব, BED পৰীক্ষাটো কি হ'ব অনলি অফলাইন, BED পৰীক্ষা অনলাইন নহ'ব, BEDটো কি হ'ব অনলি অফলাইন হ'ব আৰু ইয়াৰ ৰিজাল্টটো মানে অতি সোনকালে দিয়া হ'ব। BEDৰ যিখিনি ষ্টুডেণ্ট আছে তেওঁলোকে মানে এটা আপডেট জনাইছিল যে আমাৰ ৰিজাল্টখিনি অতি সোনকালে দিব লাগে, সেইকাৰণে BEDৰ এক্সামখিনি অফলাইনত হ'ব। তেওঁলোকৰ আগৰ যিখিনি ৰুটিন দিছিলে সেই ৰুটিন মতেই ইয়াৰ লগতে তেওঁলোকৰ যিটো এক্সামৰ ৰিজাল্ট অতি সোনকালে ঘোষণা কৰা হ'ব। এইখিনি গ'ল আপোনাৰ খবৰখিনি, আপুনি ইয়াতে ভালদৰে বুজি পালে। এতিয়া মেইন প্ৰশ্নটো আহিছে যিবোৰ কেণ্ডিডেটে মানে অনলাইন এক্সাম দিব, অনলাইন এক্সামটো কিদৰে লোৱা হ'ব, কুৱেশ্যন পেপাৰটো ফটো মাৰি মোবাইলত মানে দি দিব, আপুনি এনচাৰখিনি লিখি মোবাইলত দি দিব নেকি, অপেন বুক এক্সাম হ'ব নেকি, এইটো সকলোৰে ডাউট হৈ আছে। মই আপোনাক ভালদৰে কৈ আছোঁ, বুজি লওক। অনলাইন যিটো এক্সাম হয় আপোনাৰ অনলাইন এক্সামত আচলতে ৰোল হৈছে মাল্টিপল চইচ কুৱেশ্যন আপোনাক দিব। অনলাইন এক্সামত কেতিয়া আপুনি টাইপিং কৰি একদম ব্ৰড এনচাৰ লিখিব নালাগে। আৰু যদি এনেই মানে চাওক এতিয়া অল আসামত গুৱাহাটী ইউনিভাৰ্চিটি আণ্ডাৰত যিখিনি ষ্টুডেণ্ট আছে BA BSc বিকমৰ বহুত কেইজন ষ্টুডেণ্ট আছে, এতিয়া গোটেইখিনি ষ্টুডেণ্টক যদি মানে আধাখিনিয়ে অনলাইন এক্সাম দিয়ে আধাখিনি অফলাইন দিয়ে, অনলাইন এক্সামখিনিৰ মানে কেণ্ডিডেটবোৰৰ যিখিনি পৰীক্ষাৰ বহি আছে সেইখিনি গোটেইখিনি লিখি তাতে প্ৰিণ্ট আউট মানে কৰিব লাগিব। পিছত যদি আপুনি লিখি মোবাইলত যিকোনো এটা ইমেইল আইডিত আপুনি পঠাই দিয়ে পিছত সেইখিনি বস্তু প্ৰিণ্ট আউট কৰিব লাগিব, প্ৰিণ্ট আউট কৰাৰ পিছত এইখিনি চাব লাগিব, ইমান ঝামেলাত নাযায়। চ' অনলাইন যিটো এক্সাম হ'ব সেই অনলাইন এক্সামটো আপোনাৰ মাল্টিপল চইচ টাইপৰ কুৱেশ্যনটো অহাৰ সম্ভাৱনা আছে। ইয়াৰ লগতে অফলাইন যিটো এক্সাম হ'ব এইটো কি ছিলেবাছটো 100% ছিলেবাছেই, কিন্তু মাৰ্কটো 50% লোৱা হ'ব। আগতে কৈছিলে যিবোৰ কেণ্ডিডেট BA BSc বিকমৰ লাষ্ট ছেমিষ্টাৰ এক্সাম দিব তেওঁলোকৰ যিটো ছিলেবাছটো
গোটেইখিনি মানে কভার করে এক্সাম লওয়া হব, কিন্তু 50% মার্কে লওয়া হবে ইয়ারপরা। আরও যেখানে 50% মার্ক আছে সেইখিনি কি আপনার যে ইন্টারনাল অ্যাসেসমেন্ট আছে সেমিনার বা আপনার সেশনাল তারপর লওয়া হব। সো এইখানে আসলে আপনার এটা নোটিসের সারাংশ মানে আপনার বুঝাই দিল। ইয়ার পিছতো যদি কিবা ডাউট থাকে আপনি কমেন্ট সেকশনত জানাই দিব পারে বা রিপ্লাই দেওয়ার চেষ্টা করিম। সো আজির ভিডিওটা মানে ইমেনতে সমাপ্ত করেছো। থ্যাংক ইউ ভেরি মাছ ফর ওয়াচিং দ্য ভিডিও। হ্যাভ এ গ্রেট ডে।